নমস্কাৰ, আমি বালিদুৱাৰ গোপিনী সমাজ আৰু যুৱ মঞ্চৰ সৌজন্যত অহা 3 ডিচেম্বৰ তাৰিখে বালিদুৱাৰ খেলপথাৰত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ কেলিগোপাল নাটভাগ প্ৰদৰ্শন কৰিবলৈ ব্যৱস্থাপনা হাতত লৈছোঁ। আজিকালি যি আধুনিকতাৰ প্ৰলেপত মহাপুৰুষজনাৰ যি স্বকীয়তা ৰাসসমূহৰ হেৰাই গৈছে, আমি তাৰ পৰা সম্পূৰ্ণ ফালৰি কাটি মহাপুৰুষজনাৰ স্বকীয়তা বজাই ৰাখি সম্পূৰ্ণ কেলিগোপাল নাটভাগ যিদৰে উপস্থাপন কৰিব পাৰোঁ সেইদৰে কৰিবলৈ চেষ্টা কৰিছোঁ। আমাৰ সৰু সৰু ল'ৰা ছোৱালীৰ পৰা বৃদ্ধা বৃদ্ধলৈকে এই ৰাসভাগত সকলোৱে অংশগ্ৰহণ কৰিছে। অহা 3 ডিচেম্বৰ দেওবাৰে আমাৰ বালিদুৱাৰ খেলপথাৰত যি ৰাস হ'ব, সমূহ ৰাইজসকলক মই কৰজোৰে অনুৰোধ জনাইছোঁ আৰু বিনম্ৰভাৱে নিমন্ত্ৰণী কৰা আগবঢ়াইছোঁ সকলো যাতে ৰাসভাগ উপভোগ কৰিবলৈ আহে। ধন্যবাদ।